আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো আন এটা ৰেচিপি ভিডিঅ যদি মোৰ ভিডিঅটো চাই ভাল পাই তেন্তে লাইক এটা কৰি দিব আৰু কমেন্ট কৰি জনাব আপোনালোকে কেনেকুৱা পালে আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব সাবস্ক্রাইব কৰি কাষতে থকা ঘণ্টিটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ নোটিফিকেশ্যনবোৰ আপোনালোকে সকলোতকৈ আগত পাব আশা কৰো মোৰ ভিডিঅটো আপোনালোকে শেষলৈ চাই যাব এতিয়া হকচোন মইনো কেনেদৰে ৰেচিপিটো বনাইছো এবাৰ চাই লওঁ কুণ্ডুলি চাটনি বনাবলৈ মই লৈছো কেইটামান কুণ্ডুলি এনেদৰে মই দীঘল দীঘলকৈ কাটি লৈছো মই কেঁচা আৰু দেহেচীয়া কুণ্ডুলি লৈছিলোঁ আৰু লৈছো দুচামুচমান মই বুট দালি আৰু লৈছো কেইখিলামান নৰসিংহ পাত দুটা লৈছো কেঁচা জলকীয়া এটা ভোট জলকীয়া লৈছো আৰু দুটুকুৰা আদা লৈছো অলপমান মই লৈছো কেইফুটামান নহৰু এয়া মই থেকেৰা অলপ পানীত মই তিয়াই ৰাখিছিলোঁ আৰু অলপমান লৈছো মই হিং মই ইয়াত হিংটো ব্যৱহাৰ কৰিম এতিয়া মই এখন কেৰাহীত অলপমান তেল দি ল'ম সামান্য পৰিমাণে তেলখিনি দিব এতিয়া সেই তেলখিনিতে মই যিখিনি দালি লৈছিলোঁ সেই দালিখিনি ইয়াতে মই অলপ সময় ভাজি ল'ম অলপ ৰঙচুৱা হ'ব লাগিব অলপ ৰঙচুৱা হৈ যোৱালৈকে মই অলপ ভাজি ল'ম এয়া মই এয়া ভাজি হৈ গ'ল কেমেৰাটো অফ হৈ থাকিল বাবে মই কাঁহি লোৱা দেখুৱাব নোৱাৰিলোঁ আৰু সেই একেখিনি তেলতে মই দিছোঁ হিংখিনি আৰু লৈছোঁ ইয়াতে কেইখিলামান নৰসিংহ পাত সেইখিলাও সেইখিনিও মই ইয়াতে দি দিছোঁ দি মই অলপ সময় ভাজি কাঁহি ল'ম এয়া মোৰ ভজা হৈ গ'ল এইখিনি মই এতিয়া এনেদৰে কাঁহি লৈছোঁ আৰু সেই তেলখিনিতে আদা আৰু নহৰু যিখিনি লৈছিলোঁ সেইখিনিও মই ইয়াতে দি অলপ সময় মানে ভাজি ল'ম এয়া অলপ সময় কাৰণে ভাজি ল'ব আপোনালোকে কেঁচাও দিব পাৰে মই অলপ ভাজি লৈছোঁ এয়া মোৰ ভাজি লোৱা হৈ গ'ল আৰু এতিয়া সেই একেখিনি সামান্য তেল দিব সেই তেলখিনিতে মই কুণ্ডুলিখিনি কাটি ৰখা দি দিছোঁ দি মই অলপ সময় আকৌ মই ভাজি ল'ম ইয়াতে মই দিম অলপমান সামান্য পৰিমাণে দিম নিমখ এয়া এতিয়া মই ডেৰ মিনিটমান সময় ভাজি ল'ম ইয়াতে অলপ ৰঙচুৱা হৈ হোৱালৈকে ভাজি ল'ব কুণ্ডুলিখিনি আচলতে যিটো ভিজল ভাৱ থাকে সেই ভিজল ভাৱটো থকাৰ বাবে মই অলপ ভাজি লৈছোঁ তেতিয়া খাবলৈ বেছি ভাল লাগে এয়া মই ভাজি লোৱা হৈ গৈছে এয়া দেখিছেনে মোৰ ভজা হৈ গ'ল এতিয়া মই এইখিনি কাঁহি ল'ম এয়া মোৰ কাঁহি লোৱা হ'ল অলপ ঠাণ্ডা হ'বলৈ দিলোঁ ঠাণ্ডা হ'বলৈ দিয়াৰ পাছত মই এটা মিক্সি বাতিত এইখিনি আটাইখিনি মই ভৰাই অলপ সময় পিচি ল'ম এয়া আৰু যিখিনি মই আদা নহৰু নৰসিংহ পাত মই ভাজি ৰাখিছিলোঁ সেইখিনিও ইয়াৰ লগতে মই দি লৈছোঁ আৰু দিছোঁ এটা ভোট জলকীয়া আৰু দুটা কেঁচা জলকীয়া জলকীয়া পৰিমাণটো আপোনালোকে নিজৰ জোখমতে দিব আৰু দুফুটামান মই দিছোঁ কেঁচা নহৰু আৰু দিম ইয়াতে মই অলপমান নিমখ দিম যিহেতু মই প্ৰথমে নিমখ মই একেবাৰে সামান্য পৰিমাণ দিছিলোঁ সেইবাবে মই আৰু অলপ নিমখ মই যোগ দি দিলোঁ আৰু ইয়াতে দিম মই যিখিনি থেকেৰা পানী আছিল তিয়াই থৈ ৰাখিছিলোঁ সেই পানী ইয়াতে দিম তিনি চামুচ পানী দিম আপোনালোকে থেকেৰা সলনিও থেকেৰা নাথাকিলে নেমু টেঙা ৰসো ইয়াত ব্যৱহাৰ কৰিব পাৰে তেতিয়া খাবলৈ বেছি টেষ্টি হয় এইখিনি মই অকণমান কেইছেকেণ্ডমানৰ কাৰণে মানে পিচি ল'ম পিচাপ হৈ গ'ল এতিয়া মই অলপ পিচা পাছতে দালিখিনি দিছিলোঁ আপোনালোকে লগতো দিব পাৰে মই পিছে অলপ পিচা পাছতহে দালিখিনি দিছিলোঁ
aku mau dali kini di PC hoi gol ya sok mau ready hoi gol satni ya dekhi sene ya te mau dim olopman kesami thatel dim ya mau kesami thatel kini di lalu jika kole kunduli bhaji khai beya pai teoloke enedore kunduli satni banayo khabo pare khaboloi birate testi hoy ebar banai nije apnalake ghorot khabo aru kinipa pale muk janabo eya mu hoy gol ready aku eta notun video loi apnalako soiloi ahim ajiloi bye bye.